Hujai Jugan Bibhagor pora totthyo bisari bipodot porile RTI kormi kichu totthyo bisari bibhagtuk abedon korisil dobokar das utine kintu totthyo diyar babe 21 lakh taka bisarise Jugan bibhage RTI kormi das utinole potro peron Jugan bibhagor bole jokko se bibhagtuk nijor mate bheti somjai diyar siddhanto commissioner Jugan bibhagor পত্র দেখি হতবম্ব হৈ পৰিছে আৰটিআই কৰ্মীৰ লগতে সচেতন নাগৰিকো ইপিনে যোগান বিভাগৰ বিৰুদ্ধে বিস্ফোৰক অভিযোগ আৰটিআই কমিশনৰ আজিলৈকে বিতৰণ কৰা নাই 2021তে আবন্তিত প্ৰায় 17 কুইণ্টেল চাউলৰ তথ্য আৰু ঘটনাৰ সন্দৰ্ভত যোগান বিভাগৰ সহকাৰী সঞ্চালকৰ আজব মন্তব্য কৰা পৰিলক্ষিত হয় আজিলৈকে বিতৰণ কৰা নাই 2021তে আবন্তিত প্ৰায় 17000 কোটি 17000 কুইণ্টেল চাউলৰ সন্দৰ্ভত কোনো ধৰণৰ তথ্য আৰু ঘটনাৰ সন্দৰ্ভত যোগান বিভাগৰ সহকাৰী সঞ্চালকৰ আজব মন্তব্য 2021ত আবন্তন হোৱা চাউলখিনি বিভিন্ন গুদামত থকা বুলি উল্লেখ কৰিছে সেই চাউলখিনি ৰটেচন কৰি আছে যোগান বিভাগে সমগ্ৰ বিপৰীতৰ ওপৰত এক উচ্চ পৰ্যায়ৰ তদন্তৰ দাবী কৰিছে এতিয়া আৰটিআই কৰ্মী গৰাকীয়ে কেইদিনমান আগতে কিছুমান দৰিদ্ৰ মানুহ আমাৰ ৰাষ্ট্ৰীয় সুৰক্ষা মহামিছনৰ সংগঠনৰ কাষ চাপিছিল যে 2021 চনৰ আগষ্ট মাহৰ এটা এলটমেণ্টৰ চাউল সিহঁতে পোৱা নাই ডিলাৰসকলে সিহঁতক দিয়া নাই সিহঁতৰ অভিযোগৰ ভিত্তিত আমি কিছুমান ডিলাৰৰ লগত যোগাযোগ কৰিছিলোঁ সোধপোছ কৰিছিলোঁ যে এনেকুৱা এটা অভিযোগ আহিছে যে তোমালোকে 2021 চনৰ আগষ্ট মাহৰ এনএফএছৰ যিটো চাউল এইটো তোমালোকে দিয়া নাই তেতিয়া ডিলাৰসকলে আমাক স্পষ্ট আকাৰে কৈছে যে এই 21 চনৰ এনএফএছৰ চাউলটো আমি পোৱা নাই অলৰেডি আমি জনকল্যাণৰ লগত যোগাযোগ কৰিছিলোঁ সিহঁতে জনকল্যাণৰ পৰা মাল উদ্ধাৰ কৰে জনকল্যাণ সমবায় সমিতিয়ে সিহঁতক কৈছে যে মালটো এলটমেণ্ট হোৱা নাই তেখেতৰ কথাৰ ওপৰত ভিত্তি কৰি আমি ৰাষ্ট্ৰীয় সুৰক্ষা মহামিছন ভাৰতৰ হুজাই এটা সজাতি দলে জনকল্যাণ সমবায় সমিতিৰ লগত আমি যোগাযোগ কৰিছোঁ কৰাৰ লগতে জনকল্যাণ সমবায় সমিতিয়ে আমাক জানিবলৈ দিছে যে ইয়াত এনএফএছৰ কিছু সমবায় সমিতিয়ে চাউলখিনি এলটমেণ্ট পাইছে কিন্তু জনকল্যাণ আণ্ডাৰত যিখিনি সমবায় সমিতি তাৰ মাজতে কিছু সংখ্যক সমবায় সমিতিৰ মাল এলটমেণ্ট হৈছে এৰ সম্পূৰ্ণ নহয় তাৰ মাজতে যোগীজান সমবায় সমিতিৰ 100% এলটমেণ্ট হৈছে আৰু এই মালখিনি কণ্ট্ৰেক্টৰে সম্পূৰ্ণ উদ্ধাৰ কৰি জনকল্যাণৰ গোডাউনত জমা কৰিছে আৰু এইখিনি জমা আছেও তাৰ পৰিৱৰ্তে জনকল্যাণ সমবায় সমিতিয়ে আমাক জানিবলৈ দিয়ে যে এইখিনি চাব এলটমেণ্ট নিদিলে তেখেতে যোগান বিভাগে চাপ এলটমেণ্ট নিদিলে সিহঁতে ডিষ্ট্ৰিবিউচন কৰিব নোৱাৰে বুলি সিহঁতে যোগান বিভাগত লিখিছে এইখিনি চাপ এলটমেণ্ট দিয়াৰ কাৰণে কিন্তু যোগান বিভাগে কোনো গুৰুত্ব দিয়া নাই বুলি আমাক জনাইছে আৰু আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত